লক্ষ্য পৰিছে গুৱাহাটীৰ তৰুণ নগৰৰ দুই যুৱতী। আসলতে তেওঁলোক নারী সরবরাহকারীৰ কবলত পৰিছিল আৰু নারী সরবরাহকারীৰ কবলৰ পৰা উদ্ধাৰ কৰা হৈছে দুই যুৱতীক, যাৰ মাজতে এগৰাকী আছিল কিশোৰী। এটা সাধাৰণ মোবাইল ফোনৰ বাবে ঘৰত কাজিয়া কৰি ওলাই গৈছিল আৰু পল্টন বজাৰ ৰেলৱে ষ্টেচন পোৱাৰ লগে লগে অচিনাক্ত এজন লোকে আহি ফুচুলাই লৈ গৈছিল দুই যুৱতীক বিহাৰলৈ আৰু গুৱাহাটীৰ পৰা অপহৰণ কৰি বিহাৰলৈ লৈ যোৱা হৈছিল। বিহাৰত গৈ মুঠ 1,10,000 টকাত বিক্ৰী কৰা হৈছিল দুই যুৱতীক আৰু অৱশেষত ভঙাগড় আৰক্ষীয়ে বিহাৰৰ পৰা আচলতে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে দুই যুৱতীক। এই মুহূৰ্তত আমি সবিশেষ তথ্য এই মুহূৰ্তত লৈ আনিবলৈ চেষ্টা কৰিছোঁ। এটা ডাঙৰ খবৰ এই মুহূৰ্তত লৈ আনিছোঁ। ভয়ংকৰ বিপদৰ পৰা ৰক্ষা পৰিছে গুৱাহাটীৰ দুই যুৱতী। দুই যুৱতীক উদ্ধাৰ কৰা হৈছে, গুৱাহাটীৰ পৰা অপহৰণ হৈছিল দুই যুৱতী আৰু বিহাৰৰ অপহৰণকাৰীৰ কবলৰ পৰা উদ্ধাৰ কৰা হৈছে দুয়োকে। আৰু ভঙাগড় আৰক্ষীয়ে উদ্ধাৰ কৰিছে দুয়োকে যোৱা 28 জুনত গুৱাহাটীৰ পল্টন বজাৰ ষ্টেচনৰ পৰা অপহৰণ হৈছিল দুয়ো আৰু ঘৰত কাজিয়া কৰি ঘৰৰ পৰা ওলাই গৈছিল দুয়োগৰাকী। দুয়োগৰাকীৰে ঘৰ গুৱাহাটীৰ তৰুণ নগৰত বুলি জানিব পৰা গৈছে। নাৰী সৰবৰাহকাৰী চক্ৰ ষ্টেচনৰ পৰাই অপহৰণ কৰিছিল দুয়োকে আৰু ঘটনা সন্দৰ্ভত এগৰাকী মহিলা আৰু তিনিজন লোকক গ্ৰেপ্তাৰ কৰা হৈছে। বিহাৰৰ পৰা এজনক গ্ৰেপ্তাৰ কৰা হৈছে, পশ্চিমবংগৰ পৰা এগৰাকী মহিলা আৰু গুৱাহাটীৰ পৰা দুজনক গ্ৰেপ্তাৰ কৰা হৈছে বুলি জানিব পৰা গৈছে। আৰু ধৃত চাৰিজন হৈছে ক্ৰমে ইদ্ৰিছ আলী, খাইৰুন নেছা, সিকন্দৰ আলী আৰু তনবীৰ আলম বুলি জানিব পৰা গৈছে। গুৱাহাটীৰ পল্টন বজাৰ ৰেলৱে ষ্টেচনৰ পৰা অপহৰণ কৰি বিহাৰলৈ লৈ গৈ যুৱতী দুগৰাকীক বিক্ৰী কৰি দিয়া হৈছিল আৰু ভয়ংকৰ বিপদৰ পৰা কিন্তু ৰক্ষা পৰিছে ভঙাগড় আৰক্ষীয়ে উদ্ধাৰ কৰিছে দুয়োকে। বিহাৰৰ পৰা উদ্ধাৰ কৰা হৈছে আৰু জানিব পৰা মতে মোবাইল ফোন ক্ৰয় কৰিবলৈ বিচাৰিছিল দুই যুৱতীয়ে, কিন্তু ঘৰত অমান্তি হোৱাৰ বাবে ঘৰৰ পৰা ওলাই গৈছিল। কাজিয়াৰ সূত্ৰপাত হৈছিল ঘৰত আৰু তাৰপাছতে দুয়ো ওলাই গৈছিল ঘৰৰ পৰা আৰু প্ৰাথমিক তদন্ত চলি থকাৰ সময়ত ফোনযোগে 30,000 টকা দাবী উত্থাপন কৰিছিল বুলি জানিব পৰা গৈছে। পৰিয়ালৰ লোকক দাবী কৰিছিল 30,000 আৰু কল ট্ৰেচ কৰি গম পোৱা গৈছিল যে সেই ফোনটো বিহাৰ পূৰ্ণিয়াৰ পৰা আহিছিল আৰু ভঙাগড় আৰক্ষীৰ এটা দলক লগালগেই পূৰ্ণিয়ালৈ পঠা হৈছিল। আৰক্ষীৰ জালত অৱশেষত পৰিছে ফোন কৰি ধন দাবী কৰা তনবীৰ আলম। তনবীৰ আলমক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু লগতে দুই যুৱতীক উদ্ধাৰ কৰিছে। তাৰ পাছতেই নাৰী সৰবৰাহকাৰী এই আচলতে এই ডাঙৰ চক্ৰৰ সৈতে জড়িত বহু লোক ধৰা পৰিছে। চাৰিজনকৈ লোকক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে আৰু সমগ্ৰ ঘটনাৰ ওৰ আচলতে পোহৰলৈ আহিছে। ঘৰৰ পৰা ওলাই অহা দুই যুৱতীক প্ৰথমে পল্টন বজাৰ ৰেলৱে ষ্টেচনত লগ কৰিছিল সিকন্দৰ আলীয়ে, যিয়ে যুৱতী দুগৰাকীক সহায় কৰিম বুলি কৈ ফুচুলাই মেলি বৈশিষ্ট্যৰ ইদ্ৰিছ আলীক গোটাই দিছিল আৰু তাৰ পাছতে ইদ্ৰিছ আৰু পত্নীয়ে পশ্চিমবংগৰ পাঞ্জিপাৰাৰ খাইৰুন নেছাৰ সহযোগত বিহাৰৰ আকবৰক বিক্ৰী কৰিছিল। 1,10,000 টকাত বিক্ৰী কৰা হৈছিল দুই যুৱতীক আৰু অৱশেষত আৰক্ষীৰ সফলতা বুলি ক'ব লাগিব। ভঙাগড় আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে দুই যুৱতীক। মোবাইল ফোন মাত্ৰ এটা মোবাইল ফোন ক্ৰয় কৰাৰ বাবে অমান্তি হোৱাৰ বাবে ঘৰৰ পৰা দুই যুৱতী ওলাই গৈছিল আৰু অৱশেষত গৈ আচলতে বিহাৰ পাইছিলগৈ। অপহৰণ কৰা হৈছিল পল্টন বজাৰ ৰেলৱে ষ্টেচনৰ পৰা অপহৰণ কৰা হৈছিল দুই যুৱতীক আৰু বিহাৰত গৈ 1,10,000 টকাত বিক্ৰী কৰা হৈছিল আৰু নাৰী সৰবৰাহকাৰীৰ কবলৰ পৰা এক প্ৰকাৰৰ উদ্ধাৰ কৰিছে ভঙাগড় আৰক্ষীয়ে। ভঙাগড় আৰক্ষীয়ে এটা দল পূৰ্ণিয়ালৈ গৈছে, বিহাৰৰ পূৰ্ণিয়াৰ পৰা উদ্ধাৰ কৰা হৈছে আৰু লগতে ইদ্ৰিছৰ পত্নীৰ লগতে আৰু দুজনক আটক কৰিছে আৰক্ষীয়ে। ক্ৰমে ইদ্ৰিছ আলী, খাইৰুন নেছাক আটক কৰা হৈছে, সিকন্দৰ আলী আৰু তনবীৰ আলমক আটক কৰিছে আৰক্ষীয়ে। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক আমাৰ এই নম্বৰত 7099017330 আৰু 7099017110।